सो हे गाइस कि खबर आपनलोगर आखा करू ভালে আছে আজিৰ ভিডিওটোৰ হেখলৈকে চাব আপোনালোকে আজিৰ ভিডিওটোৰ হেখৰ আপডেটটোৰ লগত বহুত লোৱাৰ মিডল ক্লাস বা মিডল ক্লাস ঘৰৰ লৰা ছলে উঠি হোৱা লৰা ছলে দাদা বাইদেউ বা ভাইটি ভন্টি বহুতে নিজক ৰিলেট কৰিব পাৰিব সো ফার্স্ট আপডেটটো হল বিকাশ ছেত্ৰীৰ ওপৰত ৰিসেন্টলি কেবিনেট মন্ত্ৰী বিমল বৰা ডাঙৰীয়া দিয়া এটা ফেসবুক পোষ্টৰ পৰা জনা গৈছিল যে প্ৰখ্যাত লোকহেল্পীৰ প্ৰতিমা বৰুৱা পাণ্ডেৰ কৰ্মৰাজি সংৰক্ষণ কৰাৰ বাবে কেবিনেট বৈঠকত 15 কোটি টকাৰ এটা সংগ্ৰহালয় গঢ়ি তোলাৰ অনুমোদন দিয়া হৈছে ডিটেইলত জানিব বিচাৰে যদি আপোনালোকে ভিডিঅটো পজ কৰি পোষ্টটো পঢ়ি ল'ব সো এতিয়া কথা হ'ল সেই সংগ্ৰহালয়টোৰ কাৰণে মাটি অনুমোদন কৰা হৈছে যিটো ঠাইত বিকাশ ছেত্ৰীয়ে এমাহমান আগত গৈ ব্লগ বনাই জেগাডোখৰ ডেভেলপ হ'ব লাগে বুলি কৈছিল সো সেইকাৰণে এতিয়া ৰিচেণ্টলি বিকাশ ছেত্ৰীয়ে বিমল বৰা ডাঙৰীয়া পোষ্টটো শ্বেয়াৰ কৰি ফেচবুকত এইবুলি কৈছে যে এমাহমান আগতে মই এইটো ঠাইত গৈ ভ্লগ বনাইছিলোঁ আৰু এইটো কথাই কৈছিলোঁ যে এইবোৰ ঠাই ডেভেলপ হ'ব লাগে আৰু আজি এইটো দেখিলোঁ থেংক ইউ ছ' মাছ হিমন্ত বিশ্ব শৰ্মা ছাৰ পিছে আপোনালোকে এই ক্ষেত্ৰত কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবচোন এতিয়াইছোঁ নেক্সটটো আপডেটলৈ এই আপডেটটো হ'ল আকৌ মনোজ ভাইৰ ওপৰত চ' ৰিচেণ্টলি তেওঁ এটা ভিডিঅ' পাব্লিছ কৰিছিলে য'ত তেওঁৰ লগতে তেওঁৰ পত্নীয়ে সেইসকল মানুহৰ ওপৰত ৰিয়েক্ট কৰিছে যিসকলে মনোজ ভাইৰ ভিডিঅ'ত তেওঁৰ ৱাইফক উলিওৱাৰ বাবে নিগেটিভ কমেণ্ট কৰে চ' সৰু ক্লিপ এটা মই আপোনালোকক ইয়াত দেখুৱাই দিছোঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডিছক্ৰিপশ্যনত যাব লিংক দিয়া আছে তোৰ ৱাইফক তোৰ ভিডিঅ'ত নুলিয়াবি তোৰ ৱাইফক চাবলৈ মন নাই তোৰ ৱাইফ এনেকুৱা তেনেকুৱা অহংকাৰী এটিটিউড এনেকুৱা ধৰণৰ মানে কমেণ্ট কিছুমান আহে আৰু কি ক'ম বাৰু তাৰ ওপৰত মানে আচলতে মই ভাবোঁ মানে মই মানে দেখিব বেয়া আৰু দাঁতটো মানে ফাক আছে অকণমান কিবা এটা পৰে সেইকাৰণে মানে মানুহবিলাকে চাগে দেখিলেই খং কৰে চাগে মোক নাজানো আৰু চাগে হ'ব পাৰে এনেকুৱা যে ধুনীয়া হ'লে চাগে ভাল পালেহেঁতেন হয়তো দেখিবলৈ ভাল নহয় কাৰণে বেয়া পায় চাগে তেনেকুৱা ক'ব লাগিব আৰু ন সেইটোৱে মই ভাবোঁ মানে আৰু মই এটা কথা ক'বলৈ বিচাৰিছোঁ আপোনালোকক যিসকলে মানে বেয়াকৈ কমেণ্ট কৰে এজন মানুহক বেয়াকৈ কমেণ্ট কৰাৰ আগতেই মানুহজনক এবাৰ লগ পাই লওক কেনেকুৱা ভালদৰে তেখেতৰ লগত কথা পাতি চাওকচোন বাৰু এবাৰ লগ পাই চাওক কেনেকুৱা এবাৰো লগ নোপোৱাকৈ কথা পাতি নোপোৱাকৈ ফেচ টু ফেচ এদিনো লগ নোপোৱাকৈ এনেই মানে বেয়াকৈ কমেণ্ট কৰি নিদিব যে লেবেল এটিটিউড এনেকুৱা তেনেকুৱা তোৰ ভিডিঅ'ত তোৰ ৱাইফক নুলিয়াবি চাবলৈ মন নাযায় তোৰ ভিডিঅ' সেইকাৰণে আজিকালি ভিউজ নাহে তোৰ ৱাইফক দেখুৱাৰ কাৰণে এনেকুৱা ধৰণৰ কথা কিছুমান আহে মানে এতিয়াইছোঁ ইয়াৰ পিছৰটো আপডেটলৈ এইটো পুনৰ আকৌ এবাৰ বিকাশ ছেত্ৰীৰ ওপৰতে হয় চ' তেওঁৰ মেইন চেনেল আই লাভ ট্ৰেভেল এণ্ড ফুডত অতি সোনকালে 1 মিলিয়ন অৰ্থাৎ 10 লাখ ছাবস্ক্ৰাইবাৰ চাবলৈ গৈ আছে আৰু মই ভিডিঅ' বনাই থকালৈকে বৰ্তমান আপোনালোকে স্ক্ৰীণত দেখিছে 9,90,000 প্লাছ হৈ আছে চ' তেওঁ হ'বলগা 1 মিলিয়নৰ ওপৰত এটা ষ্টৰি দিছে ইনষ্টাগ্ৰামত য'ত তেওঁ কৈছে যে 1 মিলিয়ন হ'লে কিবা স্পেচিয়েল বস্তু এটা আহিব ইউনিক বাট বাইক নহয় চ' গাইজ কি স্পেচিয়েল বস্তু হ'ব পাৰে বাৰু আপোনালোকৰ ভিতৰত থকা তেওঁৰ ভিডিঅ' চোৱাসকলে তেওঁৰ ভ্লগ চোৱাসকলে কমেণ্ট কৰি জনাবচোন এতিয়াইছোঁ নেক্সটটো আপডেটলৈ এই আপডেটটো হ'ল সুৰভি দাসৰ ওপৰত এই আপডেটটোৰ অলপ দিন হ'ল বাৰু হ'লেও মই আপোনালোকক জনাই দিছোঁ কাৰণ বহুতে নিশ্চয় এইটো আপডেটৰ লগত নিজক ৰিলেট কৰিব পাৰিব যিসকল বেচিকেলি লোৱাৰ মিডল ক্লাছ বা মিডল ক্লাছ ফেমিলিৰ হয় চ' কথা হ'ল কিছুদিন আগত সুৰভি দাসে এখন কাৰ কিনিছিল আৰু তাৰপিছত তেওঁ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছিল নিজৰ ব্যক্তিগত বহুত কথা লগতে তেওঁৰ দেউতাকে অট' চলোৱাৰ কথাও কৈছিল ৰাজহুৱাকৈ যিটো আচলতে আগতে তেওঁ এনেকৈ চিনি পোৱাও মানে বহুত মানুহক বা কিছুমান মানুহক কোৱা নাছিল আৰু ভিডিঅ'টো কোৱা নাছিল যাৰ পিছত কিছুমানে ইউটিউবত ভিডিঅ' দিছিল এইবুলি যে সুৰভি দাসে আগতে কথাটো জনোৱা নাছিল কাৰণ তেওঁ লাজ পাইছিল দেউতাকৰ জীৱিকাক লৈ আৰু বহুতে সুৰভি দাসক লৈ তেনেকুৱাকৈ কমেণ্ট কৰিছিল চ' তাৰ ওপৰতে সুৰভি দাসে দুসপ্তাহ আগত পাব্লিছ কৰা এইটো ভিডিঅ'ত ৰিয়েক্টো কৰিছে যে কিয় তেওঁ ভিডিঅ'তে হওক বা বাহিৰতে বহুতৰ আগত দেউতাকৰ জীৱিকাৰ কথা কোৱা নাছিল চ' ভিডিঅ'টোৰ এটা সৰু পাৰ্ট মই আপোনালোকক ইয়াত দেখুৱাই দিছোঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডিছক্ৰিপশ্যনত যাব লিংক দিয়া আছে আৰু কলেজ কে বাদ ফিৰ মে আই হামাৰে ইণ্ডাষ্ট্ৰি মে লাইক ইছ ইণ্ডাষ্ট্ৰি মে আই এছ এম এছ ইণ্ডাষ্ট্ৰি মে এণ্ড দেন গ্ৰেজুৱেলি আই ৰিয়েলাইজড কি লোক জো হে জো হামাৰে ছ'চাইটি হে পেহলে মুঝছে মিলতে হে ফিৰ দে আস্ক কি হা তোমাৰে বাবা ক্যা কৰতে হে तो फिर उसके बाद वो लोग अंदाज़ा लगाते हैं कि हाउ स्ट्रॉन्ग दिस गर्ल इज़ और उसका बैकग्राउंड कैसा है और उसके हिसाब से आपको ट्रीट करना शुरू करते हैं लाइक इफ़ यू से कि माय फादर इज़ गवर्नमेंट एम्प्लॉय गवर्नमेंट जॉब करते हैं ये करते तो दे विल ट्रीट यू इन अ डिफरेंट वे और अगर मैं बोलूँगी कि हाँ मेरे पापा ऑटो चलाते तो दे विल ट्रीट मी इन अ डिफरेंट वे एंड मैंने ये काफ़ी बार महसूस किया ये चीज़ काफ़ी बार मैंने रियलाइज़ किया है वन रीज़न और एक रीज़न ये था कि सिंपथी मुझे सिंपथी से सख्त नफरत है लाइक आई हेट अगर मुझे कोई गलती से भी बोल देना कि यार बेचारी ने इतना किया नहीं भाई क्यों बेचारी
क्यों कहाँ से मैं बिचारी लगती हूँ, मैं बिचारी लगती हूँ, मेरे दो हाथ है, अच्छे खासे चलते हैं भगवान की कृपा से, मेरे दो पैर है, मेरे दो आँख है, कान है, सब कुछ अच्छा चलता है, मेरा दिमाग है वो भी अच्छा चलता है भगवान की कृपा से, तो क्यों बिचारी। सौरभी दासर এইখিনি কথাক আসলতে ময়ো এগ্রি করো নিজের অভিজ্ঞতার ফালৰ পৰা ৰিলেটো কৰিব পাৰিছো এদিন সঠিক সময়ত কম বাৰু মোৰ নিজৰ ৰোগ কথা বহুত সো বহুত টাইম আছে তাৰ বাবে বাকি আপোনালোকে এই ক্ষেত্ৰত কি কব বিচাৰে কমেন্ট কৰি জনাবচোন সো গাইছ আজিলে মানে যে সকল নতুন হৈছে আমাৰ এই চেনেলত তেওঁলোকে সাবস্ক্রাইব কৰি বেল আইকন দিবি অল কৰি লব নেক্সট ভিডিওত লগ পাম বাই বাই।